নমস্কাৰ, মই গকুল হালৈ। আপোনালোকে চাই আছে জি এডভাইচ। এটা নতুন ভিডিঅ' লৈছোঁ আপোনালোকৰ বাবে। আজি মই দেখাম আপোনালোকক, কিছুদিন আগতে মই ইন্দ্ৰমালতীৰ কাটিং লগাই দেখাইছিলোঁ। ইন্দ্ৰমালতী চন্দ্ৰমল্লিকা বুলিও কয়, ক্ৰিচেণ্থেমাম, এইবিলাকৰ মই কাটিং লগাইছোঁ, ইয়াতে আপোনালোকক দেখাই আছোঁ। আৰু ইয়াত এটি মই টাবতো লগাইছিলোঁ এনেকৈ। গতিকে ইয়াৰ কাটিংবিলাক মই আপোনালোকক উঠাই দেখাওঁ কেনেকুৱা হৈছে, আপডেটটো আপোনালোকে তেতিয়াহে গম পাব। ইয়াত কেইবাটাও কাটিং মই লগাইছোঁ, এইটো এটা মই কাটিং উঠাই দেখাইছোঁ আপোনালোকক। আৰু ইয়াৰ পৰা মই কেইবাটাও কাটিং উঠাই আপোনালোকক দেখাম। এইবিলাক কাটিং আপোনালোকে চাওক, ইয়াৰ শিপাৰ কি ধৰণৰ ডেভেলপ হৈছে। এই কাটিংবিলাক মই উঠাই আপোনালোকক দেখাই আছোঁ, ইয়াৰ চাওক। আৰু ইয়াৰ পৰাও মই কাটিং উঠাই আপোনালোকক দেখাই আছোঁ, ইয়াৰ চাওক, ইয়াৰ ডেভেলপ চাওক। এইবিলাক সুন্দৰভাৱে হৈছে। ইয়াৰ পৰা মই আৰু এটি উঠাই দেখাই আছোঁ আপোনালোকক, ইয়াৰ চাওক। ইয়াৰ মাত্ৰ মই বালিতে কৰিছোঁ, ইয়াৰ চাওক আপোনালোকে। ইয়াৰ শিপাৰ গ্ৰ'থটো চাওক আপোনালোকে, চাই লওক। ইয়াতে দেখাইছোঁ এইধৰণে, আপোনালোকে 7-10 দিনৰ ভিতৰত আপোনালোকে এইধৰণে নতুন নতুন পুলি বনাব পাৰিব। গতিকে আপোনালোকে যদি ইন্দ্ৰমালতী বা অন্য এই ধৰণৰ ফুলবিলাকৰ, শীতকালীন ফুলবিলাকৰ আপোনালোকে পুলি বনাব বিচাৰে, নতুন পুলি বজাৰৰ পৰা আপোনালোকে কিনি অনাৰ পিছত যেতিয়া ডালবিলাক লহপহকৈ বাঢ়ি যাব, কিছু অংশ কাটি আপোনালোকে মাত্ৰ নদীৰ বালি ভালদৰে আপোনালোকে ধুই ল'ব। নদীৰ বালি এনেকৈ আপোনালোকে ধুই পৰিষ্কাৰ কৰি ল'ব। পৰিষ্কাৰ কৰি লৈ কোনো পাত্ৰত আপোনালোকে সুন্দৰভাৱে বালিখিনি থৈ তাৰ ওপৰত আপোনালোকে এইধৰণে কাটিং লগাব পাৰিব। আৰু ফলাফল আপোনালোকে দেখিলে আশা কৰোঁ ভিডিঅ'টো আপোনালোকে চাই উপকৃত হৈছে। অন্য এটি ভিডিঅ'ত আকৌ লগ পাম। এই আপডেট ভিডিঅ'টো মই আজি ইমানতে সামৰিছোঁ। ধন্যবাদ।